ख्वाब ख्यालों में सोचा नहीं था, तेरे जुल्फ ने मुझ पे साया किया। तो गाइस गुड मॉर्निंग आरो आपन लोगो क्यू एंड ए क्वेश्चन और आंसर खिनि दिबोले गय आसो आजर वीडियो दु। तो गाइस कोने कोने की क्वेश्चन करिसिले आरो सेखिनि आंसर मय एटिया एटु वीडियोत म दिबोले गय आसो। आपन लगे सम्पूर्ण वीडियो साइड देखक आरो सारि फले पानी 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 एटु कारणे सादर ऊपर उठि पेलाय एन एर क्वेश्चन और आंसर खिनि मय दिबोले गय आसो। तो बोलक आपन लगे सम्पूर्ण वीडियो साउ आरो जगा टका कतो पो नाय लाइन नाय सारि फले पानी आपन गम पाइसे। তো সেইটো কাৰণে মানে ভালকৈ ভিডিঅ' বনাব পৰা নাই। এতিয়া চাবাৰে বৰষুণ দি আছে, গাত পৰি আছে বৰষুণ, তথাপিও আপোনালোকক কিউ এনৰ কুৱেশ্যনৰ এনচাৰটো মই এতিয়া এইটো ভিডিঅ'ত মই এতিয়া দিম, মানে এতিয়া দিবলৈ গৈ আছোঁ। আৰু মোৰ পাছফালে চাবাৰে আপোনালোকে আপোনালোকৰ আটাই প্ৰিয় ঠাই যোনটো গান্ধী মণ্ডপ বুলি কওঁ সেইটো গান্ধী মণ্ডপ হয়। আৰু এইখিনিতে বহি পেলাই আজি মই এনচাৰখিনি দিম আপোনালোকক। আৰু বহুত বৰষুণ দি আছে চাবাৰে, চাওক বহুত বৰষুণ। তো আজি চেয়াৰ এটা লৈছোঁ, চেয়াৰতে বহি বহি এনচাৰখিনি দিম। তো প্ৰথমতে প্ৰথম কুৱেশ্যনটো হ'ল যোনে মোক কিয়া আশা কৰিছোঁ আপোনালোকে বহুতখিনি মই যোনটো পোষ্ট দিছিলোঁ কিউ এনে কুৱেশ্যনৰ বহুতখিনি আপোনালোকে বহুত কুৱেশ্যনে কৰিছে, কমেডি কমেডি কুৱেশ্যনে কৰিছে। চ' মই সেইকেইটা মই নুসুধোঁ আৰু সিহঁতে বেয়া পাব নালাগে। তো বেছি ক'বলৈ নাযাওঁ, এতিয়া ডাইৰেক্ট কুৱেশ্যনৰ এনচাৰটো দিম। এতিয়া ফাৰ্ষ্ট কুৱেশ্যন হৈছে বাবুল আলী। এতিয়া কুৱেশ্যনটো পঢ়িবলৈ গৈ আছোঁ, বোলো কুৱেশ্যন পঢ়ি আছে বেছিকৈ। তো সেইটো কাৰণে তাৰপৰা আহি গ'লোঁ। আৰু এতিয়া প্ৰথম কুৱেশ্যনটো মই পঢ়িব গৈ আছোঁ। ইমান ডাঙৰ ডাঙৰ মানে মানে কি ক'ম, বহুত ডাঙৰ ডাঙৰ প্ৰশ্ন কৰিছে এজনে, মানে বহুত কেইটা কুৱেশ্যন কৰি দিছে। তো মই আশা কৰি ভিডিঅ'টো অলপ সৰু হ'বলৈ বা সোনকালে কৈ যাবলৈ। প্ৰথম মই কুৱেশ্যনটো পঢ়িবলৈ গৈ আছোঁ। প্ৰথম কুৱেশ্যনটো কৰিছিল বাবুল আলী। বাবুল আলীয়ে কৰিছে, বাবুল দাক ক'ব যাম। বহুত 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 ধন্যবাদ বাবুল দা, আপুনি ইমানখিনি আদৰ স্নেহ আৰু ইমানখিনি মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আল্লাহ ঈশ্বৰ আপোনাক ভালে ৰাখে যাতে সদায়, তাকে ক'ম। আৰু আপোনাৰ যোনটো কুৱেশ্যন কৰিছে, মোৰ তোমাৰ জীৱনত কিবা আছেনে, মানুহৰ জীৱনত দুটা দুই বচন থাকে, তোমাৰ কিবা আছেনে? নিশ্চয় মোৰো আছে আৰু চবৰ জীৱনতে থাকে, আৰু মোৰ তেনেকুৱাই আছে। সকলো মানুহৰ জীৱনত কিবা এটা বান্ধোন থাকে, তেনেকুৱা মোৰো এটা লাইফ কিবা এটা আশা আছে কিবা এটা হ'বলৈ। আকৌ বৰষুণ আহি গ'ল, আপোনালোকে চাব পাৰে, মানে ভিডিঅ' বনোৱাত বহুত অসুবিধা হৈ আছে। তো তোমাৰ বাবলৈ মোক সুধিছে তোমাৰ হবি কি। মোৰ হবি একচুৱেলি মই হবি ক'ব গ'লে মই ছিংগিং কৰি ভাল পাওঁ আৰু ভিডিঅ' বনাই ভাল পাওঁ। এইকেইটাই হবি বুলি মানো মই, আৰু এইকেইটাই মই কৰি গৈ আছোঁ। আৰু লগতে মোৰ নিজৰ কুকৰ্ম কৰি গৈ আছোঁ, কামবিলাক কৰি গৈ আছোঁ। আৰু বাবলদাই কৈছে মোৰ প্ৰতিটো ভিডিঅ'ই চাই। থেংক ইউ ছ' মাছ বাবুল দা ফৰ ইয়'ৰ ছাপৰ্ট এণ্ড লাভ। নেক্সট কুৱেশ্যনটো হৈছে হাইছুদ্দিন আহমেদ ফ্ৰম নগাঁও। গুৱাহাটীত বৰষুণ দিলে অলপতে বানপানী হৈ যায়, কাৰণটো কি সেইটো মই হাইছুদ্দিন আহমেদক মই ক'ব যাম। হাইছুদ্দিন দা, আপুনি মোক সুধিছে গুৱাহাটীত অলপ বৰষুণ দিলে বানপানী হৈ যায়, কাৰণটো কি পথবিলাকত মানে পানী জমি থাকে। মই যোৱাকালি সেইদিনাখন এইটো বিষয়ে মই এটা ভিডিঅ' মানে ব্লগ বনাইছিলোঁ, পানী কিয় হয় গুৱাহাটীত। আপোনালোকে আপুনি গৈ পেলাই সেই ব্লগটো চাব, নিশ্চয় আপুনি চোৱা নাই চাগে। তো আশা কৰিছোঁ আপুনি সেই ব্লগটো চাব, চালে গম পাব। আৰু মই কৈ দিওঁ গুৱাহাটীত আপোনালোকে গম পাইছে যে নলাবিলাক বহুত কম আছে বা নলাবিলাকত জাবৰ জোঁথৰ বহুত থাকে, আৰু পানী যাবলৈ একো সুব্যৱস্থা বেছিকৈ নাই। মানে পানী ক'ৰবাত অলপ বৰষুণ দিলে মানে পানী জমি থাকে ৰাস্তা ঘাট, মানে বহুত ডাঙৰ ডাঙৰটো নলা মানে বেছি নহয় নাই। আৰু সেই যিবিলাক নলা আছে সেইবিলাক নলাবিলাকত জাবৰ জোঁথৰ মানে বহুত আছে। তো সেইটো কাৰণেও মানে গুৱাহাটীত পানী জমি থাকে, আৰু আপোনালোকে গম পাইছে গুৱাহাটীতো বহুত। তো সেইটোৱেই আপোনাৰ কুৱেশ্যনটো, আপুনি মোৰ সেই ভিডিঅ'টো চাব, নিশ্চয় গম পাব। আৰু বেছি নাই, এই কুৱেশ্যনটো হাইছুদ্দিনে কৰিছিলে। আৰু নেক্সট কুৱেশ্যন হৈছে আশিক গেমিঙে কৰিছিলে। প্ৰথমত খুলিছে ভাইজান বৰ্তমান আপোনাৰ GF আছে নেকি? বৰ্তমান মোৰ GF নাই আৰু মই এইটো হ'বলৈ নিবিচাৰোঁ বৰ্তমান দিনলৈকে। বৰ্তমানত মোৰ GFটো নোহোৱাটো মই বেছি ভাল পাওঁ আৰু বৰ্তমান মোৰ GF নাই। নেক্সট হক গেমিঙে আকৌ আৰু এটা কুৱেশ্যন কৰিছিলে, ভাইজান জীৱনত সফলতা পাবৰ কাৰণে কি কৰিব লাগে? লাভ ফ্ৰম তেজপুৰ ইয়'ৰ ব্ৰাদাৰ আছি কৈছোঁ। ভাইজান জীৱনত সফলতা পাবলৈ হ'লে আমি প্ৰথমতে আমি নিজক পেচেঞ্চ, এটা মানুহৰ জীৱনত ধৈৰ্যটো বহুত ইম্পৰ্টেণ্ট হয়, ধৈৰ্য বস্তুটো থাকিব লাগিব। প্ৰতিটো মানুহৰ যদি জীৱনত কিবা এটা সফলতা পাবলৈ ইচ্ছা আছে বা মন, তো প্ৰথম
পেচেন্স যোনটো আছে সেই পেচেন্স থাকিব লাগিব মানুহটোৰ গাত মানুহটোৰ মগজুত। তো সেইটো এক নম্বৰত ক'ম। ইয়াৰ পিছত মই ক'বলৈ যাম, তুমি যদি ভাবিছা তোমাৰ জীৱনত কিবা এটা মানে ভাল কিবা এটা হোৱাৰ ইচ্ছা বা সেইটো কিবা এটা তোমাৰ মন, তুমি নিশ্চয় তাতে লাগি থাকা, একদিন না একদিন তুমি ছাকচেছ হ'বা। এইটো মই কোৱা কথা নহয়, এইটো বহুত মানুহৰ জীৱন কাহিনী চালে গম পাবা কেনেকুৱা মটিভেশ্যন পোৱা যায়। তো মই সেইটো কথাই ক'ম, য'ত লাগি আছা তাত লাগি থাকা, একদিন না একদিন তোমাক আল্লাহ বা ভগৱান ঈশ্বৰে ৰাস্তা দিবই আৰু সেইটোত তুমি ছাকচেছ ডেফিনেটলি হ'বা, এইটো মই আশা কৰিছোঁ। জীৱনত যদি কিবা এটা কৰি আছা মন লগাই কৰিবা, কিন্তু একদিন না একদিন ছাকচেছ হ'বা ভাইজান। আশিকুল হক ফ্ৰম তেজপুৰৰ পৰা কৈছিলে কথাটো, খুবেই ভাল লাগিছে, ইমানখিনি ছাপোৰ্ট কৰিছা আৰু ইমান ধুনীয়া কুৱেশ্যন এটা কৰিছা, ঠিক আছে। মই যিমানখিনিলৈকে মই ভাবোঁ সেইখিনিলৈকে মই কৈছোঁ। আৰু বহুত বৰষুণ দি আছে, আপোনালোকে চাব পাৰে, বৰষুণত ভিডিঅ' বনাবই পাৰি থকা নাই, আপোনালোকে গম পাইছে। তো নেক্সট কুৱেশ্যনটো হৈছে এক মিনিট কৈ আছোঁ, আশিকুল ইছলাম মানে আশিক শ্ব', আশিকুল ইছলামে কৰিছে কুৱেশ্যনটো যে ভাইজান কি ক'ম, বহুত ভাল লাগি আছে, তুমি যে ধুনীয়া কণ্টেণ্ট লৈছা ভিডিঅ' বনোৱাৰ, ভাইজান তুমি ডেইলি কি কৰি থাকা জনাবাচোন। মই ডেইলি মোৰ ডিউটি আছে, মই জব কৰোঁ আৰু লগতে মই যিমানখিনি সময় পাওঁ সেইখিনি মই ৱেষ্টেজ যাব নিদিওঁ। এতিয়াৰ পৰা আগত ৱেষ্টেজ কৰিছিলোঁ আৰু ৱেষ্টেজ মানে মই সময়খিনি মই যিমানখিনি পাৰোঁ সেইখিনি মই ইউটিলাইজ কৰিম ভাল ভাল কামত, বা ভিডিঅ' বনোৱাৰ ক্ষেত্ৰত হওক বা গান চান গাই হওক, যিকোনো কিবা না কিবা আপোনালোকক মানে এণ্টাৰটেইনমেণ্ট কৰি থাকিম। তো সেইটো মই সেইখিনি সময়ত মই সেইখিনি কৰোঁ। নেক্সট হৈছে আৰু কৈছে আশিকুলে সুধিছিলে ভাইজান তুমি ডেইলি কি কৰি থাকা জনাবচোন, এইটো ক'লোঁ। আৰু ইউটিউবৰ বিষয়ে কি ক'বা, যদি কোনোবাই ইউটিউবত আহে আৰু তোমাৰ ভাল লগা ইউটিউবাৰ কোন, ইউটিউবৰ বিষয়ে মই ক'ম। আৰু মোৰ ভাল লগা ইউটিউবাৰ হৈছে, মোৰ প্ৰিয় ইউটিউবাৰ বুলি ক'ব গ'লে হৈছে ভূষণ পাঠক দাদা। ভূষণ দাৰ ভিডিঅ' মই খুবেই ভাল পাওঁ আৰু ভূষণ দা ভিডিঅ'বিলাক চাই থাকোঁ মই, আৰু ভূষণ দাৰ এটা বিগ ফ্ৰেণ্ড বুলি ক'ব লাগিব মই। তো আৰু নেক্সট আশিকুলে কৈছে ইউটিউবৰ বিষয়ে কি ক'ম, ইউটিউবৰ বিষয়ে চোৱা, তুমি যদি ইউটিউবত আহিছা বা ইউটিউবত লাগি আছা নিশ্চয় একদিন না একদিন লাগি থাকা, একদিন না একদিন ছাকচেছ তুমি হ'বাই। আপোনালোকৰ কুৱেশ্যনৰ এনচাৰখিনি দিবলৈ লওঁতে লওঁতে মানে বহুত কষ্টই হৈ গৈ আছে, ওপৰৰ পৰা চাদৰৰ পৰা আহি গ'লোঁ এতিয়া, মানে ইমান বৰষুণ, মানে কি ৰুমতো বনাব পৰা নাই, ৰুমত কাৰেণ্ট নাথাকে, লাইন নাথাকে, কি যে ক'ত যে এনচাৰখিনি দিম। চাব পাৰে চেয়াৰ এটা লৈ গৈছিলোঁ, কিন্তু চেয়াৰটো আকৌ লৈ পেলাই মই গুচি গৈ আছোঁ ৰুমত। তো মই ভাবিছোঁ ইয়াৰ পৰাই কওঁ নেকি আপোনালোকক, ইয়াৰ পৰাই কওঁ বুলি ভাবিছোঁ, ইয়াতে ইয়াতে কৈ দিওঁ। এইটো ছাদ হয়, চাব পাৰে, ছাদত নাযাওঁ, বহুত বৰষুণ দি আছে ন। তো নেক্সট কুৱেশ্যন ৰবিৰে কি কৈ আছে, তো গাইছ এতিয়া ৰবিৰে কি ক'ম আপোনালোকক, কাৰণ বহুত বৰষুণ দি আছে আপুনি গম পাইছে। তো আশিকুলে আৰু সুধিছিলে যে আৰু এটা কুৱেশ্যন সুধিছিলে আশিকুলে, ইউটিউবৰ মোৰ ফেভাৰেট ইউটিউবাৰ মই কৈ দিলোঁ ভূষণ দা, আৰু আপোনাৰ ইউটিউবৰ বিষয়ে কি ক'ম, ইউটিউবত আহিবলৈ হ'লে কি কৰিব লাগে সেইটো সুধিছিলে। চোৱা প্ৰথমত ইউটিউবত আহিবলৈ হ'লে এক নম্বৰত ক'ম, ডেইলি ভিডিঅ' বনাই গৈ থাকিব লাগিব, ভিডিঅ' যিমান পাৰা সপ্তাহত দুটা ভিডিঅ' তুমি কণ্টিনিউ দিব লাগিব, যিমানখিনি মই ভাবোঁ দুটা বা সপ্তাহত তিনিটা ভিডিঅ' দিবলৈ চেষ্টা কৰা সদায়, মানে সপ্তাহত তিনিটা ভিডিঅ' দিবলৈ চেষ্টা কৰা। আৰু যদি তুমি হাৰ্ড ৱৰ্কিং বয় হয় তুমি সদায় ভিডিঅ' বনাই থাকা, মই ভাবোঁ কষ্ট কৰি থাকা, কষ্টৰ পিছতে সফলতা পাবা, এনেই এনেই নাহে, তুমি ছাকচেছফুলটো এনেই এনেই তোমাৰ হাতত এনেই কোনো দি নাযায় বা একদিনত নাহে, অলপ সময় লাগিব, অলপ টাইম লাগিব, এইটো সময়টো আহিব নোৱাৰে। ছাকচেছ যি কৰি আছা ভালকৈ কৰা, মনোযোগ দি কৰা আৰু দিল লগাই কৰা, যদি তোমাৰ মন আছে সঁচাকৈ তোমাৰ এইটো ছাকচেছফুল হ'বলৈ লাইফত, তেতিয়াহ'লে তুমি কামটো কৰি যোৱা, মাইণ্ডত কিন্তু বেলেগ কথা চিন্তা নকৰিবা কি হ'ব কি নহ'ব, কিন্তু কাম কৰি আছা যদি কাম কৰি যোৱা, ইউ উইল বি ডেফিনেটলি ওৱান ডে উইল বি ছাকচেছ, আই এম চিয়'ৰ। হা, এইটোৱে কৈছোঁ। তো আশিকুল ভাইজানে আৰু এটা কথা কৈছিলে, আমি এইটো বিচাৰোঁ তোমাৰ পৰা সদায় ৰেগুলাৰ কাম কৰি যোৱা, আমি আছোঁ আৰু সদায় থাকিম, আই লাভ ইউ ভাইজান। গাইজ কি ক'ম, ক'বলৈ মোৰ একোৱেই নাই, তাৰ মনত ফেভাৰেট ডাইলগ হয়। অতি সোনকালে এই ডাইলগটো গোটেই অল অভাৰ দ্য আসামত এইটো ফেমাছ হ'বলৈ গৈ আছে, আপোনালোকে সকলোৱে গম পায় এই ডাইলগটো গোটেই অসমত মানে বিয়পিব গৈ আছে বহুত কম সময়ৰ দিনত। হাঁচি ভাই চেনেল চাব, আপোনালোকে হাঁচি ভাই চেনেল চালে গম পাই যাব, কৈ দিলে কথাটো। আৰু ভাইজানৰ এইখিনি আছিলে কুৱেশ্যন, মই আশিকুল ইছলাম তোমাৰ উত্তৰখিনি মই ভাবিছোঁ কিবা না কিবা অলপ তোমাক দিব পাৰিছোঁ বা এনচাৰখিনি দিব পাৰিছোঁ উত্তৰখিনি, মই আশা কৰিছোঁ তুমি এই উত্তৰটো লৈ পেলাই তুমি ভাল পাইছা, থেংক ইউ। তো গাইজ নেক্সট কুৱেশ্যন হৈছে আপোনাৰ বিপ্লৱ দেৱনাথে কৈছে,
ইউটিউব মান্থলি ইনকাম তোমার কিমান তোমার মোৰ ইউটিউব মান্থলি তেনেকুৱাতো ডাইৰেক্ট টকাটো কৈ দিব নোৱাৰি বা কোনো নকয় মই তোমালোকক তথাপি এটা আইডিয়া দি দিওঁ মোৰ ইউটিউব মান্থলি হৈছে এটা 1200 নকিয়া এটা 1200 মানে 1200 মডেল এটা আছে নহয় সেইটো যিমান প্ৰাইচ হয় কিমান টকা ভাবি লোৱা ধৰি লোৱা মাহত নকিয়া মোবাইল 1200 মডেল মোবাইল এটা যিমান দাম সিমান পইচা মই ইউটিউবৰ পৰা বৰ্তমান পাই আছোঁ সেইটো ভাবি যাওক কিন্তু টকাটো মই ডাইৰেক্ট এনেকৈ কৈ দিব নোৱাৰোঁ কিমান টকা তো নেক্সট কুৱেশ্যন দিবলৈ মই আশা কৰোঁ যে তুমি এনচাৰটো তোমাক দিব পাৰিছোঁ তো নেক্সট কুৱেশ্যন হৈছে বাবলু খান বাবলু খানে কৰিছে নেক্সট কুৱেশ্যন যে ইউটিউব কেৰিয়াৰত লাইফ টাইমৰ কাৰণে থাকিবা নে মাজতে এৰি দিবা তো বাবলু খানক মই এটা কথা ক'ব চাম মই ভিডিঅ'ত মই সেইদিনাখন এটা ব্লগ বনাইছিলোঁ ব্লগত কৈছিলোঁ যে মই যেতিয়ালৈকে জীয়াই থাকোঁ মই ভিডিঅ' বনাই যাম আৰু থাকিম আৰু সদায় থাকিম যেতিয়ালৈকে মই কাৰণ মই ভিডিঅ' বনাই বৰ ভাল পাওঁ ফাৰ্ষ্ট কুৱেশ্যন বাবলু খানৰ এনচাৰ মই দি দিছোঁ মই ভিডিঅ' বনাই আছোঁ আৰু সদায় বনাই থাকিম মই টাইম পালে মই ভাল ভাল ইনষ্টাগ্ৰাম ভিডিঅ' মই বনাই মই গৈ থাকিম বাবলু খানৰ ছেকেণ্ড কুৱেশ্যন হৈছে ইউটিউবৰ পৰা ইনকাম হৈ আছে নেকি ডেফিনেটলি হৈ আছে কিয় হোৱা নাই মই ইউটিউবৰ পৰা ইনকাম এইটো মাহৰ মই মাৰ্চৰ পৰা আৰম্ভ হৈছে মোৰ ইনকাম সোমোৱা তোমালোকে আৰু ছাপৰ্ট কৰিলে আৰু ইনকাম সোমাব মোৰ তাত তো ছাপৰ্ট বেছিকৈ কৰি যাবা তিনি নম্বৰ কুৱেশ্যন হৈছে বাবলু খানৰ নতুন কেমেৰা কেতিয়া ল'বা চবাৰে কুৱেশ্যনখিনি কি ধুনীয়াকৈ লিখি দিছে নতুন কেমেৰা কেতিয়া ল'ব দিছে তিনি নম্বৰ কুৱেশ্যনত কৈছে নতুন কেমেৰাটো ল'ম যেতিয়া মোৰ 10K যেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ হৈ যাব বা 5K যেতিয়া হৈ যাব তেতিয়া মই DSLR এটা কেমেৰা ল'ম 5K ছাবস্ক্ৰাইবাৰ হ'লে মই তেতিয়া DSLR ল'ম বাবলু খানৰ 4 নম্বৰ কুৱেশ্যন হৈছে ডেইলি ব্লগ বনাবলৈ পচিবল হ'ব নেকি যদি হয় তে বনাবলৈ মই চাজেষ্ট কৰিম ডেফিনেটলি কৰিবা আৰু ডেইলি যদি ডেইলি বুলি নহয় মই সপ্তাহত 2 বা 3 বনাবলৈ মই ট্ৰাই কৰিম আৰু আপোনালোকক ব্লগ দি যাম সপ্তাহত 2 আৰু যদি বাবলু খান যদি তোমাৰ লগত আছে তেনেকুৱা কিবা ছাজেষ্ট ডেফিনেটলি মোক দিবা হোৱাটছএপত মোক যোগাযোগ কৰিবা আৰু তোমাৰ 5 নম্বৰ কুৱেশ্যনটো হৈছে আমি চবেই দোৱা কৰিছোঁ যে জলদি চিলভাৰ প্লে বটন পাই যোৱা আৰু পালে আমাক ডাঙৰ পাৰ্টি লাগিব ইনশ্বাল্লাহ যেতিয়া যিদিনাখন পাম সেইদিনাখন তোমালোকক আটাইকে ডাঙৰ পাৰ্টি নহয় হেভি পাৰ্টি দিম সেইটো মই কোৱা কথা আৰু এই ভিডিঅ'টো থাকিবই ভিডিঅ'টো চাই ল'বা যদি নিদিওঁ তে ছাপৰ্ট কৰি যাবা থেংক ইউ বাবলু খান তুমি 5টা কুৱেশ্যন কৰিছা ভাল লাগিল কুৱেশ্যনকেইটা আৰু ছাপৰ্ট কৰি যাবা তেনেকুৱা থেংক ইউ বাবলু খান অ' এইটো ক'ব পাৰিব লাভ ফ্ৰম ইথছ 3 অংশুমান শইকীয়াই কৰিছে যে ক্ৰাছ কোন অংশুমান শইকীয়াক মই ডাইৰেক্ট এনচাৰটো দিম মোৰ ক্ৰাছ কোনো নহয় ৰোহি ইছলাম মোক ইনষ্টাগ্ৰামত কৰিছিলে এটা কুৱেশ্যন চাব পাৰে ৰোহি ইছলামে কৰিছিলে ছাৰ আপোনাৰ ইনকাম কিমান ইউটিউবত ৰোহি ইছলাম মোৰ ইউটিউব মান্থলি ইনকাম এটা মই কৈ দিছোঁ কথাটো আগতে নকিয়া 1200 মডেল যিমান দাম আছে বৰ্তমান প্ৰায় মাৰ্কেটত সিমান দামৰ মই ইনকাম কৰি আছোঁ ইউটিউবৰ পৰা আশা কৰিছোঁ তোমাৰ এনচাৰটো মই তোমাক দিব পাৰিছোঁ তো গাইছ নেক্সট কুৱেশ্যন হৈছে মানে কুৱেশ্যনটো ক'ব গৈ আছোঁ নেক্সট কুৱেশ্যন আছলাম খানে কৰিছে তোমাৰ GF আছে নে নাই মোৰ GF নাই আছলাম খান বুজি পাইছানে তুমি মান্থলি ইউটিউবৰ পৰা ইনকাম কিমান কৰা আৰু বিশেষকৈ আমাক কি বুলি ভাবা ধুনীয়া কুৱেশ্যন কৰিছা ভাল লাগিছে কত লগলগ হাৰ্ট টাচিং কুৱেশ্যন হয় এইটো হা এইটো হাৰ্ট টাচিং কুৱেশ্যন লগলগ হাৰ্ট টাচিং কুৱেশ্যন হয় আৰু লগলগে এই কুৱেশ্যনটো মোৰ ইয়াত লাগিছে ভাবকৈ আহিছে তো মই তোমাক কৈ দি আছোঁ মোৰ মান্থলি ইনকাম হৈছে মই কৈ দিলোঁ কথাটো মই পাই গ'লা চাগে চাগে ভিডিঅ'টো চালে মোৰ মান্থলি ইনকাম হৈছে তুমি কৈ দিলোঁ আৰু কিমানবাৰ কৰিম 2বাৰ 3বাৰ 4বাৰ এটা 1200 মডেল যিমান দাম না সিমান দামী ধৰি লোৱা তো তুমি কি কৈছা আৰু বিশেষকৈ আমাক কি বুলি ভাবা তোমালোকক নহয় একে দিন যে কিতনে বাৰ জিতবি এই কথাটোৱে মই প্ৰথমত কৈ পেলাই আৰম্ভ কৰিছোঁ তোমালোকক মোৰ ফোনৰ টুকুৰা বুলি ভাবোঁ মোৰ ফ্ৰেণ্ড বুলি ভাবোঁ
সুইটহার্ট বলি ভাবো, ভাল ফ্রেন্ড আর তোমালে গম পো আমার মানুষ কেন সদায় ভাল বন্ধু বলে ভাবো তোমালক, আর তোমালক বহুত ভাল পাও, তোমালক মোট ফ্রেন্ড আর সদায় থাকি মোল সাপোর্ট করে গিয়ে আসা সেইখিন যথেষ্ট বহুত ভাল লাগিছে। থ্যাংক ইউ আসলাম খান, আর তোমালক মানে বহুত ভাল পাও আর সদায় মিস করো কারণ তোমালক মোট কাকত নাই বা বহুদিন তোমালক দেখা হওয়া নাই। তো থ্যাংক ইউ ফর দি বিউটিফুল কোয়েশ্চেন্স, থ্যাংক ইউ বাবু আসলাম খান। তো আমার সকলেরে প্রিয় আপনাদের চিনি পাই ভিডিওবিল চাই থাকে সাকে, একটা বিখ্যাত ইউটিউবারে মোক কিনা কোয়েশ্চেন করেছিল, ইউটিউবারজনের নাম হয়েছে বিশাল এন্টারটেইনমেন্ট ব্লগ। বিশাল এন্টারটেইনমেন্ট ব্লগে কৈছে, তোমার আগতে দুখিয়া মানুষ খেয়াল করা ভিডিও বনোয়া দেখেছিল, হ্যাঁ আজিকালি কিয় নবনোয়া হলা? এক নম্বর কোয়েশ্চেন কৈছে বিশাল, ধুনিয়া কোয়েশ্চেন করেছা বিশাল দা, তোমাক মানে এনসারও দিবলে গিয়ে অল্প দীঘলীয়া হব কথা, বিশাল দার কথাটা অকন দীঘলীয়া হব কারণ মানে কব গিয়ে আছো বিশাল দা চা, পরিবর্তন সময় পরিবর্তন হয়েছে কারণ মানে কিনা একটা নিজের পেটর কারণে মানে গুহাটীত আছো কিনা একটা জব করে আছো আর গুহাটীও কেন সম্ভব নয়, মানে যিমানখিনি মানে পালো সিমানখিনি মানে গরিব মানুষক কিছু ভিডিও থ্রু দি মানে মানুষক ভিডিও বনায় পেলা দেখাও, যেটা ভাল ভালকে কাম করো গরিব মানুষক লোক ভিডিও বনায় দেখাও, আর কিছু উইদাউট ভিডিও মানে গরিব মানুষক মানে এটাও হেল্প করে আছো কিন্তু সেই ভিডিও বনোয়া নয়। আর একটা কথা কম গাইজ, মানে গরিব মানুষক লো মানে ভিডিও কেউ বনাইছিল কারণ মানে যদি গরিব মানুষক লো ভিডিও বনায় যদি মানে আপনার দেখাও পড়ো মোর নিচি এনেকা হাজারজন লড়া আছে যার মনত উৎসাহ জাগিব, সি যদি করব পারিছে গরিব মানুষক খেয়াল ময়ও কেউ নিম, এই কথাটা ভাবি পেলায় মানে ইউটিউবত গরিব মানুষক খেয়াল করার ভিডিও দেখাই মানে ইউটিউবত ভিডিও এড়িছিল আর সবাই ভাল পাইছিলে, সবাই মোক কইছিলে ভাল ভাল কাম করে গিয়ে আছে নিয়াজ দা, নিয়াজ তুমি ভাল ভাল কাম করে গিয়ে আছো আগুয়াই যাওয়া আগবাড়ি যাওয়া, তেনেকা মানে আরো মোটিভেট আরো মোটিভেট হয়েছি আর বহুত ভাল লাগিছে, ইমান সাপোর্ট করেছিল সেই সময় বহুত ভাল লাগিছে, এটা মানে আরো আগবাড়ি গিয়ে আছো গরিব মানুষ হেল্প করবলে, তো মোক ভাল লাগিছে আর মই আগলে মই গরিব মানুষ হেল্প করে থাকিম। আর একটা মেসেজ দিয়ে মানে সকলে বর্তমান সময়ত বানপানীর সময় হয়েছে বা সিচুয়েশনটা বহুত বেয়া, বহু গরিব গরিব মানুষ আছে দুখিয়া মানুষ আছে যেবিলাক এসাজ খালে দুসাজ খাব নয়, তো সেই মানুষ যার কাছে যদি অল্প পয়সা আছে এখেতকলে গিয়ে গরিব গরিব মানুষক গিয়ে সর সর লড়া ছাড়া রাস্তা ঘুরে থাকে সিহঁতক গিয়ে কিনা এটা লাগিলে পয়সা নিদিলেও কিনা খাওয়া বস্তু কিনে দিয়ক না চাব মনত কেন শান্তি পাব, বহুত ভাল লাগে মনটো মানে সেইবর ভাবো। তো মই আশা করছো আপনার এদিন হেল্প করে চাব গরিব মানুষক কেন লাগে বহুত ভাল লাগিব, আর চাব আজি যদি আপনি গরিব মানুষ হেল্প করে ন আল্লাহ বা ঈশ্বর ভগবানে আপনার কালি বা কি দি দিয়ে এইটা চাব, আর মই পাইছো এইটো সঁচা কথা কৈছো মই এইটো প্রমাণ পাইছো মন দি মনেরপরা দিব কিন্তু এখিনি করো, আর বিশাল দা তুমি ইমান ধুনিয়া কোয়েশ্চেন করেছা ভাল লাগিছে আর মই এটা আগলে করে থাকিম, আপনাদের গম পালে আর বিশাল দার কথাটা মানে যেটা বিশাল দার কথাটা মানে কবলে গিয়ে আসছো বিশাল এন্টারটেইনমেন্ট ব্লগ তেওঁয়ে গুহাটীত এজনী বুড়ি আইতা এজনী আছিলে, আজি কেইমাহ আগর কথা হয় বুড়ি আইতাজনী রাস্তার কাষত কেইমাহ মাহরপরা পড়ি আছিলে, তার দুটা লড়া আছিল আইতাজনী দুটা লড়া রাস্তার কাষত দুটা লড়া কিন্তু স্টেট ব্যাংকর ম্যানেজার আছিলে দুটাই ব্যাংকত কাম করেছিল সরকারি চাকরি হয়, তো মাকক এড়ে দিছিল যেতে বিয়া পাতিছে, মাকক এড়ে দিয়ার পাছত বিশাল দাই যেতিয়া যায় মোর ফ্যান হয় স্কুল ফ্যান হয় বিশাল দার কথা কয়েছে চাব ভিডিওটো আছে কিন্তু বিশাল দার চ্যানেলতে আছে মই লিঙ্কটো বাৰু দি দিম, আর যেতিয়া মানে যায় আপনার রাস্তার কাষে কাষে তেতিয়া মই গুহাটীতে আছিল কথাটো কলেজত আছিল, বিশাল দাই মোক গোটেই কথাটো কৈছিলে এতিয়া রাস্তার কাষে কাষে বিশাল দা গৈ থাকে ন বুড়ি আইতাজনী সদায় চাই চাই গৈ থাকে কিন্তু ইমান মানুষ যায় আইতাজনী কাষে দি ইমান মানুষ অহা যোৱা করে কিন্তু কোনো মানুষ এটা দেখিও নেদেখা বাদ ধরে, তো ভাবকচোন কিমান দুখ লগা কথা এটা, তো বহুত দুখ লগা কথা হয় মোৰো বিশাল দাই যেতিয়া কথাটো কৈছিলে মই ইমোশনেল হৈ গৈছিলোঁ, লগে মই আইতাজনী চাব গলোঁ এতিয়া বিশাল দাই আইতাজনীৰ কাৰণে থানাত গৈছে পুলিচৰ ওচৰত গৈছে বহুত কষ্ট কৰিছে বিশাল দাই, বিশালে বহুত কষ্ট করেছে বিশালে কষ্ট করার পাছত লাস্টত গো পেলাই মাদার ওল্ড এজ হোম গুহাটী যখন আছে তাত গো পেলাই বিশাল দাই আইতাজনী ধুনিয়াকে সেফলি তাত এডমিশন দিয়ে আছে বা দিছে, পিছত এটা আইতাজনী ফুকত আছে ধুনিয়াকে খাব পারিছে এতিয়া ধুনিয়াকে কাপড় পিন্দিব পারিছে, আর বিশাল দার মই এই ভিডিওটা মই দিম ডিসক্রিপশনত তলত আপনাদের প্লিজ চাব এবার, আর বহুত ভাল লাগিছে
বিশাল দাই কথা মোর মনে পড়ি গেল মই বহলাই করি চলাম ডাঙ হৈ গল ভিডিওটো কিন্তু এটো বহুত দুখ লগা কথা হয় আৰু মানে বহুত ভাল লাগিছে বিশাল দাই ইমান ধুনীয়া এটা হেল্প কৰিছে মই আশা কৰো তুমি এনেকুৱা আৰু আগলৈ হেল্প কৰি যাবা আৰু আপোনালোকে কৰিব তো বিশাল দাই আৰু এটা প্ৰেজেন্ট কৰিছে তোমাৰ ভিডিঅবোৰত গান গোৱা দেখি আই হোপ তুমি সিংগিং কৰি বহুত ভাল পোৱা লাষ্ট এটা কুৱেশ্যন মোৰ ইউটিউব লৈ কৰি পৰিকল্পনা কি তোমাৰ গ'ল কি কিমান দূৰ যাবা বিচাৰা ইউটিউব ইণ্ডাষ্ট্ৰীত বিশাল ছাৰ মই তেনেকৈ ভাবা নাই মই কিমান দূৰ যাম আৰু ইউটিউবত মোৰ গ'ল কি মই এইটো মই ভাবিছোঁ মই যিমান দিন জীয়াই থাকোঁ আৰু যিমান দিন মই আছোঁ আল্লাহ ঈশ্বৰ ভগৱান ৰাখে তেতিয়ালৈকে মই কাম কৰি যাম ভাল কাম কৰি যাম কোনো মানুহৰ কোনো ফ্ৰেণ্ডছৰ মনত মই কেতিয়াও আঘাত নিদিওঁ চেষ্টা নকৰোঁ আঘাত দিবলৈ আৰু ছাপৰ্ট কৰি যাবা তোমালোকে আৰু ইউটিউবত মই বনাই যাম মই নাভাবোঁ ইউটিউবৰ পৰা ইউটিউব এইবিলাক নাভাবোঁ কিন্তু মোৰ ভাল লাগে ভিডিঅ' বনাই মই ক্লাছ এইটৰ পৰা থাকোঁতে মই আগৰ পৰাই গান গাই এইটো কৰি ইউটিউবত ভিডিঅ' দিওঁ কিন্তু মই নাজানো যে ইউটিউব এটা এনেকুৱা এনেকুৱা ভাল পেন কিন্তু তাৰ পৰা সেই দিনাখনৰ পৰা যদি ভালকৈ কাম কৰিলোঁ হয় ন আজি চাগে বেলেগ জেগাত থাকিলোঁ হয় কিন্তু ক্লাছ এইটৰ পৰা লাগিছোঁ 2016 চনৰ পৰা মই কাম কৰি আছিলোঁ ইউটিউবত এনেই ভিডিঅ' চিডিঅ' ফাল্টু ফাল্টু মানে গান চান গাই দি দিছিলোঁ কিন্তু ভালকৈ বনোৱা নাছিলোঁ কিন্তু এতিয়াৰ পৰাহে অলপ ভালকৈ বনাবলৈ আৰম্ভ কৰিছোঁ সেইকাৰণে অলপ ৰেছপঞ্চ পাই আছোঁ আপোনালোকৰ তো সেইটোৱেই বিশাল দা ইউটিউব ইণ্ডাষ্ট্ৰীত বহুত আগুৱাই যোৱা মন আছে মোৰ আৰু আপোনালোকে ছাপৰ্ট কৰিব সকলোৱে ছাপৰ্ট কৰিব আৰু বিশাল দাৰ কুৱেশ্যনটো ভাল লাগিছে বুলি মানে খুবেই ভাল লাগিছে থেংক ইউ বিশাল দা ইমান ধুনীয়া কুৱেশ্যন তুমি কৰিছা আৰু বিশাল দাৰ এটা দুখ লগা ভিডিঅ' এটা আছে ভিডিঅ'টোৰ তলত আপোনাক সকলোৱে চাব ভিজিট কৰিব এবাৰ চাব বহুত ধুনীয়া দুখ লগা ভিডিঅ' এটা আছে চাবচোন আপোনালোকে এবাৰ তো নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যনটো বহুত দীঘল অলপ বহুত লং কুৱেশ্যন কৰিছে এতিয়া কুৱেশ্যন কৰিছে এইটো মই ভাল কুৱেশ্যন কৰিছে এইটো মই এনচাৰটো দিব লাগিবই ন তো কুৱেশ্যনটো মোক কৰিছে হাঁচিফাই হাঁচিফাই ইউটিউব চেনেলৰ পৰা কৰিছে হাঁচিফাই কৈছে যে ভাইজান মই জানো তুমি এদিন সফল হ'বাই কাৰণ মই তোমাৰ লগত থাকি তোমাক ভিতৰৰ পৰা চিনিব পাৰিছোঁ কিন্তু সেই সফলতাটো যদি তুমি এইম কৰা হা এইম কৰাৰ দৰে কে পিছত হয় তাত তোমাৰ ফিলটো কেনেকুৱা লাগিব একজেক্টলি ভাল লাগিব যেনেকুৱা তোমাৰ ভাল লাগি আছে তুমি সফল ছাকচেছফুল হৈ আছে লাহে লাহে তেনেকুৱা মোৰো ভাল লাগি আছে বহুত ভাল লাগিব মানে আই ডোণ্ট হেভ এনি ৱৰ্ডছ মই মানে মোৰ তাত কোনো শব্দ নাই ক'বলৈ ব্যাখ্যা কৰিবলৈ তো তোমাৰ নেক্সট কুৱেশ্যন যাওঁ মই ছেকেণ্ডত ব্ৰ যেতিয়া তোমাৰ চেনেলত 1K ছাবস্ক্ৰাইবাৰ হ'ব তেতিয়া তোমাৰ কেনেকুৱা লাগিব তেতিয়া 10,000 হ'ব দিয়া নাই পাছত কম 10,000 হ'লে তেতিয়া মোৰ চাবাচোন এনজয়টো কেনেকুৱা হয় কেনেকুৱা হেৰি ওলায় মানে হেপিনেছটো কেনেকুৱা হয় তেতিয়া চাবা বহুত ভাল লাগিব আৰু 1,00,000 হ'লেতো আৰু বহুত বেছি ভাল লাগিব বহুত ভাল লাগিব পাৰ্টি দিম আৰু বহুত ভাল ভাল ভিডিঅ' বনাম আগুৱাই বনাই থাকিম 1,00,000 হ'লে ভাল লাগিব এইটোৱে কৈছোঁ আৰু বহুত ভাল লাগিব মানে যি ভালকৈ আহিম তেতিয়া যি ভালকৈ মানে পিন্ধা আপোনাৰ লগত সকলোকে লগ কৰিম ন সেইটোৱে কে হ'লে মানে বহুত ভাল লাগিব তো 3 নম্বৰ কুৱেশ্যন হৈছে থাৰ্ডত এটা কথা ক'বা তোমাৰ মতে সময় থাকোঁতে জীৱনৰ ভিডিঅ' বুলি মানুহজনক তাৰ গুৰুত্ব কেনেকুৱা দিব লাগে ডেফিনেটলি সময় থাকোঁতে নিজৰ জীৱনৰ গুৰুত্ব মানুহজনক সময়টো বহুত ভালকৈ দিব লাগে মই ভাবোঁ ভালকৈ দিব লাগে কাৰণ সময় থাকোঁতে ভালকৈ দিব লাগে ক্ৰিয়া কৰিব লাগে বা কেতিয়াও মানে আপোনাৰ কিবা ডাউটছত কৰিব নালাগে বা ধুনীয়াকৈ মানে কেয়াৰ কৰি ৰাখিব লাগে নিজৰ মানুহজনক বা নিজৰ পাৰ্চনেল মানুহজনক মই বিশ্বাস কৰা মানুহজনক সদায় ভালকৈ কেয়াৰ কৰি ৰাখিব লাগে বা অলপ বুজাই ৰাখিব লাগে ধুনীয়াকৈ যিমানখিনি পাৰিছোঁ ভাই এইখিনি কৈছোঁ ভাই কিবা ভুল চুল হ'লে বেয়া জানা পাবা সেইখিনিয়ে তো 4 নম্বৰ কুৱেশ্যনটো কৰিছে হাঁচি ভাই তোমাৰ জীৱনত মূল প্ৰাধান্য কিমান তুমি মোৰ ফ্ৰেণ্ড হোৱা ভাল ফ্ৰেণ্ড তোমাৰ জীৱনৰ কাৰণে মোৰ প্ৰাধান্য 100%ৰ পৰা 100% দিম মই বহুত ভাল ফ্ৰেণ্ড তুমি আৰু তুমি ভাল ভিডিঅ' বনাইছা তোমাক চাই পেলাই আৰু মটিভেট হৈ আছোঁ আমি তুমি কেনেকুৱা আগলৈ কাম কৰি থাকা খুব ভাল লাগি আছে আৰু আগুৱাই গৈ থাকা বহুত আছে তোমাৰ প্ৰতি মৰম থেংক ইউ এইটোতো তোমাৰ আৰু কুৱেশ্যন আছে ৰ'বা তো 5 নম্বৰ কৰিছা কিছুমানে 5 নম্বৰ হাঁচি পাই হ'ল 5 নম্বৰ কুৱেশ্যনটো হৈছে 5 নম্বৰ কুৱেশ্যনটো হৈছে ইউটিউবত ভাল ভাল কণ্টেণ্ট বনোৱাৰ পিছতো আগবাঢ়ি যাবলৈ বহুত কষ্ট হয় আনফালে কিছুমান উল্টা পাল্টা কণ্টেণ্ট বনাই যি থি দেখাই গ্ৰ'থ পাই যায় তাত তোমাৰ প্ৰতিক্ৰিয়াটো ক'বা
চোৱা ভাই, কিছুমানে বেয়া কণ্টেণ্ট বনায়, কিছুমানে ভাল কণ্টেণ্ট বনায়। বেয়া কণ্টেণ্ট বনোৱাবোৰ গ্ৰ' হৈ যায়, ভাল কণ্টেণ্ট যোনে বনাই থাকে, যোনে এণ্টাৰ মানে ভাল ভাল কণ্টেণ্ট যোনে বনাই থাকে ন, ভাল বস্তু সদায় আগতে মোক বুজাব পাৰিছিল নাই। কিন্তু কথাটো হৈছে তোমাৰ কাম কৰি যোৱা, অতি সোনকালে তুমি ছাকচেছ হ'বা, অসমত, অসম বুলি নহয় গোটেই বিশ্বত তুমি ছাকচেছ হ'বা। আৰু বহুত ভাল ভিডিঅ' বনাই আছা হাঁচি ভাই, তোমাক লাহে লাহে মোৰ ফ্ৰেণ্ডছতো চিনি পাইছে, গম পাইছে, তোমাক লাহে লাহে সকলোৱে চিনি পাই আছে। আৰু তুমি অতি সোনকালে তুমি আগবাঢ়ি যাবা তোমাৰ জীৱনত, তুমি সুনাম পঢ়ি আহিবা, বা তোমাৰ যোনটো চেনেল আছে বহুত ভাল ভাল ভিডিঅ' বনাই আছা আৰু বনাই থাকা। আজি কৈ দিছোঁ তুমি একদিন ছাকচেছ হ'বাই, মই নহ'লে তুমি হ'বাই, মই কৈ দিছোঁ। আৰু অকলে একেলগত আৰু বহুত ভাল লাগিছে কুৱেশ্যনটো তোমাৰ। তো তোমাৰ ছয় নম্বৰ কুৱেশ্যনটো হৈছে, এটা বস্তু তুমি জীৱনত জীৱনটোত ৰিয়েলাইজ কৰিব পাৰিছে নে নাই ক'বাচোন। মানে ৰিয়েলিটি চাবা, এজন দক্ষ, সৎ আৰু ৰিয়েল টেলেণ্টেড মানুহ এজনে বেলেগক বহু বিপদত হেল্প, চলিউশ্যনছ, মটিভেশ্যন এক্সেট্ৰা এক্সেট্ৰা সকলো দিব পাৰে। কিন্তু চাবা, সি তাৰ নিজৰ জীৱনত বহু পিছলি থাকে, কিন্তু বেলেগ কিছুমানক চাবা সেইটো উপক্ষে জীৱনটোত নথকে, পিছত তাক খোজ কৰে। এইটো মোৰ জীৱনটোত বহুত দেখিছোঁ, এইটো মোৰ জীৱনত বহুত দেখিছোঁ। ইয়াৰ বিষয়ে অলপ বহলে ক'বা বাইদেউ, ভাইজান ভাল কাম কৰি আছা আৰু কৰি যোৱা, সদায় আছোঁ, আল্লাহ ব্লেছ ইউ ফ্ৰম হাঁচি ভাই। তো প্ৰথমত ক'ম থেংক ইউ, আৰু তোমাৰ যোনটো কুৱেশ্যন কৰিছা বহুত ভাল কুৱেশ্যন হয়, আৰু কুৱেশ্যনটোৰ এনচাৰটো মই তোমাক ক'ব যাম। কাম কৰি যোৱা, তোমাৰ এই কুৱেশ্যনৰ এনচাৰ এটাই আছে মোৰ তাত, যি কৰি আছা ভালকৈ কৰি যোৱা, ছাকচেছ হ'বাই। কিন্তু মই কৈ দিলোঁ এইবিলাক একো টেনশ্যন নলয়, ইমান চিন্তা নকৰিবা লাগিব। বিন্দাছ খুলি পেলাই জি থাকা, বিন্দাছ খুলি পেলাই কাম কৰি যোৱা, বিন্দাছ মন খুলি পেলাই কাম কৰি যোৱা, আৰু ইউ উইল বি ডেফিনেটলি ৱান্টিং ছাকচেছ ইন ইয়ৰ লাইফ। মই এইখিনি কৈছোঁ, এইবিলাক কোনো ধৰণৰ টেনশ্যন নকৰিবা মই কৈছোঁ। তো হাঁচি ভাই, বহুত ভাল কুৱেশ্যন কৰিছা, ছটা কুৱেশ্যন কৰিছোঁ, আৰু ছটা কুৱেশ্যনৰ এনচাৰ তোমাক কেনেকুৱা দিব পাৰিছোঁ বা কেনেকুৱা দিছোঁ আই ডোণ্ট ন'। মই আশা কৰিছোঁ তুমি এই কুৱেশ্যনৰ কুৱেশ্যনৰ এনচাৰখিনি মই দিবলৈ মই চাগে পাৰিছোঁ নাই নাজানো, কিন্তু মই আশা কৰিছোঁ তুমি এই কুৱেশ্যনৰ এনচাৰখিনি তুমি খুবেই ভাল পাইছা। আৰু গাইছ, এটা কথা মই এইখিনিত ক'ব যাম, কিউ এনে কুৱেশ্যনটো মই বনাব বিচৰা নাছিলোঁ, কিন্তু বহুতে ৰিকুৱেষ্ট কৰিছিলে বনাবলৈ, তো সেইটো কাৰণে বনালোঁ কিউ এনে কুৱেশ্যনটো। আৰু আশা কৰিছোঁ আপোনালোকে কিউ এনে কুৱেশ্যনটো খুবেই ভাল পাইছে। আৰু যদি মোৰ যদি কিবা কোৱাত উল্টা পুল্টা বা ভুল চুল হৈছে, আপোনালোকে মোক সৰু ভাইটি বা দাদা বা কিবা যি ভাবি পেলাই মোক ক্ষমা কৰি দিব, সৰু ভাইটি চাইটি হিচাপে। তো ভিডিঅ'টো এইখিনি আছিলে, বেছি ক'বলৈ নাই। আপোনালোক সকলো মোৰ প্ৰিয়, আৰু আপোনালোক সকলোৰ কাৰণে মই আল্লাহ ঈশ্বৰ ভগৱানৰ তাত সদায় প্ৰাৰ্থনা কৰি যাম, দোৱা কৰি যাম। আৰু পাছত এটাই ক'ম, জয়াই অসম, আৰু আপোনালোকে গৰীব মানুহক হেল্প কৰি যাওক। আৰু যোনে যোনে মোক ইমান ধুনীয়া ধুনীয়া কুৱেশ্যন কৰিছে, আটাইকে ইমান ধুনীয়া ধুনীয়া কুৱেশ্যন কৰিছে, মই আটাইকে আই লাভ ইউ ছ' মাছ ফৰ লাভিং, ফৰ আস্কিং মি ফৰ দি কুৱেশ্যনছ, বিউটিফুল কুৱেশ্যনছ, ইমান ধুনীয়া ধুনীয়া কুৱেশ্যন মোক কৰিছা, প্ৰশ্ন কৰিছা। আৰু মই আশা কৰিছোঁ তোমালোকে সকলোৱে, আপোনালোক সকলোৱে মোক ছাপৰ্ট কৰি যাব, আৰু মই আগলৈ আপোনালোকক ভাল ভাল ভিডিঅ' বনাই, যিমানখিনি সময় পাওঁ লাইফত, আজৰি সময়ত মই ভাল ভাল ভিডিঅ' বনাই আপোনালোকক তাতে দি থাকিব পাৰোঁ। বাই, জয় আহোম। তো গাইছ, আৰু এটা কথা এইখিনি কৈ দিওঁ আপোনালোকক, মানে যোনে যোনে আৰু কিছুমানে বহুত কুৱেশ্যন কৰিছিলে, উল্টা পুল্টা চোল্টা মোল্টা একদম, মানে সিহঁতে বেয়া নাপাবা দেই, সেই কুৱেশ্যনৰ এনচাৰখিনি মই দিবলৈ মানে নিবিচাৰোঁ, বহুতে বেয়া পাব, বহুত কিবা কিবি কুৱেশ্যন মানে গম পাইছে চাগে। তো সেইখিনি মই দিয়া নাই, যোনেজনে মানে কুৱেশ্যনৰ এইখিনি কুৱেশ্যন কৰিছিলা, মই এইখিনি এনচাৰ তোমালোকক দিয়া নাই, তোমালোকে বেয়া নাপাব কথা, কিন্তু তথাপিও মই তোমালোকক বহুত ভাল পাওঁ আৰু ছাপৰ্ট কৰি যাবা, আৰু ভাল লাগিছে দেই বহুত।